এই মুহূর্তত বিজেপি পার্টি দিগন্ত ঘাটৰে মনোনয়ন পত্র দাখিল কৰিবলৈ গৈ আছে আয়ুক্ত কাৰ্যালয়ৰ বিচাৰকৰ মুখ কেমেৰা সহযোগে দেখাব এনেদৰে বিশাল সমদল কৰি বিশাল ৰেলী কৰি সকলো গৈছে আৰু বিচাৰক আয়ুক্ত কাৰ্যালয়ত কথা মনোনয়ন পত্র দাখিল কৰিব আমি দিগন্ত ঘাটৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম তাৰ সমান্তৰালকৈ মন্ত্রী পীযুষ হাজৰিকা ৰাজ্যিক সভাপতি ভৱেশ কলিতা সকলোৱে সংগ দিছে আমি দেখাই আছো ইয়াৰ দৃশ্য আগবাঢ়িছে দাদা মনোনয়ন পত্র দাখিল কৰিবলৈ আগবাঢ়ি মনোনয়ন পত্র আমাৰ দিগন্ত ঘাটুৱাৰ ডাঙৰীয়াই মনোনয়ন পত্র দাখিল কৰিব সন্মানীয় ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়া ৰঞ্জিত দত্ত ডাঙৰীয়া আৰু আমাৰ সকলো বিধায়ক আমাৰ নেতৃবৃন্দ ইয়াত উপস্থিত হৈছে আৰু কেবা হাজাৰো মানুহ দিগন্ত ঘাটুৱাৰ সমৰ্থন কৰিবলৈ ইয়াত উপস্থিত হৈছে আমি নিশ্চিতভাৱে জয় দাবী কৰিব পাৰোঁ আৰু অকল জিকাই নহয় আমি বহুভূতৰ ব্যৱধানত এই বিহালী উপনির্বাচনত জয়লাভ কৰিম নিশ্চয় ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়া আছে মই দাদা আপোনাৰ ওচৰলৈ আহিছোঁ আপোনাৰ মনোনয়ন পত্র দাখিল কৰিবলৈ গৈ আছে ইতিমধ্যে আমাৰ প্ৰাৰ্থী ডাঙৰীয়াক আমি লগত লৈ আহিছোঁ কিছু মহৰপুত্ৰ ছাবমিশ্যন কৰিব আৰু আজি আমাৰ ৰিজাল্ট ওলাই গৈছে বিশাল ব্যৱধানত দিগন্ত ঘাটোৱাৰ ডাঙৰীয়া বিহালী সভাপতি নিৰ্বাচিত হ'ব আজি গৌৰৱ গগৈও বিচনা চাৰিআলিত আছে তেওঁ কেইবাটাও কাৰ্যসূচীত অংশগ্ৰহণ কৰিব কিন্তু ভোটাৰ ৰাইজ ভাৰতীয় জনতা পাৰ্টিৰ লগত আছে দিগন্ত ঘাটৰ লগত আছে মাননীয় মুখ্যমন্ত্ৰী মণ্ডলত আছে এটা কথা আপুনি বিশ্বাস কৰে নেকি যে বিৰোধী ঐক্যমঞ্চয়ে এতিয়ালৈকে পাৰ্টি ঘোষণা কৰিব পৰা নাই হয়তো আপোনালোক এখোজ আগবাঢ়ি আছে নেকি ক'লোৱে যে এইটো ব্যৱধানটো কিমান হ'ব আজিয়ে গম পাই গৈছে যে যিয়ে প্ৰাৰ্থীটোৱে ঘোষণা কৰিব পৰা নাই ইতিমধ্যে আমাৰ নমিনেশ্যন হৈ গ'ল হাজাৰ হাজাৰ কাৰ্যকৰ্তা হাজাৰ হাজাৰ শুভাকাংক্ষীৰ উপস্থিত ধন্যবাদ মান দিছে যে বিজয় 100% হৈছে আৰু বিশাল ব্যৱধানত 50+ ওলাই যাব ধন্যবাদ জনাইছোঁ এনেদৰে বিশাল এক কাৰ্যসূচীত আগবাঢ়ি গৈ আছে আমি দিগন্ত ঘাটোৱাৰ লগতো কথা পাতিবলৈ চেষ্টা কৰিম যিহেতু বিজেপিৰ যিগৰাকী প্ৰাৰ্থী তেখেত আগত আছে আমি তেওঁৰ লগতো কিছু কথা পাতিবলৈ যত্ন কৰিম এয়া হৈছে দিগন্ত ঘাটোৱাৰ ডাঙৰীয়া আমি তেওঁৰ লগত কথা পাতিম দাদা দাদা আজি আপোনাৰ কাৰণে শুভদিন মনোনয়ন পত্ৰ দাখিল কৰিবলৈ আগবাঢ়ি গৈছে কি ক'ব আজি হ'ব প্ৰথমতে মই পদাধিকাৰ প্ৰদান কৰাৰ কাৰণে আমাৰ ৰাষ্ট্ৰীয় সভাপতি মহোদয়ক মাননীয় প্ৰধানমন্ত্ৰী মহোদয়ক ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়া আৰু আমাৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক অশেষ ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ যে মোক আজি এই বিহালী সমষ্টিৰ উপনিৰ্বাচনত প্ৰাৰ্থী প্ৰদান কৰাৰ কাৰণে আজি তেখেতসকলে বিশ্বাস ৰাখিছে যে এই ডেৰ বছৰ কাৰ্যকালৰ কাৰণে বিহালীবাসী ৰাইজক সেৱা প্ৰদান কৰিবৰ কাৰণে গতিকে আজি বিহালীবাসী ৰাইজৰ আশীৰ্বাদ লৈ মই এই নিৰ্বাচনত তেখেতসকলে যেনেধৰণে সহযোগিতা আগবঢ়াইছে বিপুল ভোটৰ সংখ্যক জয়যুক্ত হ'ম বুলি আমি আশাবাদী গতিকে অনাগত দিনত আমাৰ দত্ত ডাঙৰীয়া যেনেধৰণে বিহালী সমষ্টিক উন্নয়ন কৰিছিলে সেই উন্নয়ন কৰি যাম বুলি প্ৰতিশ্ৰুতি দিছোঁ আৰু এনেদৰে আমি দেখাইছোঁ আৰু গহপুৰ সমষ্টিৰ বিধায়কগৰাকীকো আমি দেখা পাইছোঁ তেওঁৰ লগতো আমি কথা পাতিবলৈ চেষ্টা কৰিম আৰু এই মুহূৰ্তত যি ৰেলী সেয়া মনোনয়ন পত্ৰ দাখিল কৰিবলৈ গৈ আছে গহপুৰ সমষ্টিৰ বিধায়ক উৎপল বৰুৱাক পাইছোঁ আপোনাৰ ওচৰলৈ আহিছোঁ আজি এক ভাল দিন আপোনালোকৰ বাবে সকলো আহিছে মন্ত্ৰী বিধায়ক আপোনালোকে মনোনয়ন পত্ৰ দাখিল কৰিবলৈ গৈ আছে হয় আজি বিহালী আমি উপনিৰ্বাচনৰ মনোনয়ন পত্ৰ দাখিল কৰিবৰ কাৰণে গৈ আছোঁ আমাৰ মনোনীত প্ৰাৰ্থী সন্মানীয় দিগন্ত ঘাটোৱাৰ ডাঙৰীয়াৰ মনোনয়নৰ লগত এক বৃহৎ শোভাযাত্ৰা আজি আৰম্ভ হৈছে তাত য'ত আমাৰ নেতৃত্ব বহন কৰিছে ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়া লগতে আমাৰ মাননীয় মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়া সঞ্জয় কিষাণ আৰু আমাৰ সাংসদ ৰঞ্জিত দত্ত ডাঙৰীয়া লগতে আমাৰ প্ৰায় 17 বিধায়ক আজি ইয়াত উপস্থিত আছে আৰু আমি ইতিমধ্যে যিটো আজি অসমৰ এটা পৰিৱেশ বা বিহালীৰ যিটো পৰিৱেশ এই পৰিৱেশত আজি আমি দেখা পাইছোঁ যে গহপুৰৰ পৰা ধৰি আমাৰ সব ৰাইজ ইয়ালৈ ওলাই আহিছে আৰু আমি বিহালী সমষ্টিত বিপুল ভোটৰ ব্যৱধানত জয়লাভ কৰিম কিয়নো বিপুল আমি ইতিমধ্যে আমাৰ সাংসদৰ ৰঞ্জিত দত্ত ডাঙৰীয়াৰ এই সমষ্টিটো দখলত আছিল আৰু আমি লোকসভা নিৰ্বাচনত যথেষ্ট ভোটৰ ব্যৱধানত জয়লাভ কৰিছোঁ তাতকৈ বেছি ভোটৰ ব্যৱধানত এইবাৰ বিহালী সমষ্টিত আমি জয়লাভ কৰিম আৰু এনেদৰে দেখাইছোঁ এই মুহূৰ্তত দৃশ্য আমি ৰঞ্জিত দত্ত আছে তেওঁৰ লগতো কথা পাতিম আৰু আগন্তুক যি নিৰ্বাচন হ'ব আমি নিশ্চিত যে প্ৰায় 40,000 ভোটতকৈ অধিক ভোটত আমি ইয়াৰ পৰা বিজয়ী
দেখিবলৈ পোৱা গৈছে গৌৰৱ গগৈ সমানেই ইয়াত উপস্থিতি দেখিবলৈ পোৱা গৈছে গৌৰৱ গগৈ আহিছে গৌৰৱ গগৈ আহিলে আমাৰ কোনো ক্ষেত্ৰ নহয় আমি বুঠে বুঠে গৈছোঁ আমি কোনো ৰোড শ্ব' কৰা নাই মানুহৰ মাজত সোমাইছোঁ মানুহে আমাক গাঁৱৰ ৰাইজে আমাক পূৰা ভাল সঁহাৰি দিছে আপোনাৰ ওচৰলৈ আহিছোঁ মনোনয়ন পত্ৰ দাখিল কৰিবলৈ আপোনাৰ আগবাঢ়ি গৈ আছে দেখিছে ৰাইজৰ যথেষ্ট উৎসাহ হাজাৰ হাজাৰ মানুহ আচলতে ওলাই অহাৰ এই প্ৰমাণ কৰে আমাৰ বন্ধুবৰ প্ৰাৰ্থী দিগন্ত ঘাটুৱা ডাঙৰীয়া যথেষ্ট ভোটত জিকিবৰ কাৰণে সক্ষম হ'ব ই প্ৰায় নিশ্চিত আৰু দেখিছে আজি আচলতে দিল্লীত এখন শক্তিশালী চৰকাৰ ভাৰতীয় জনতা পাৰ্টীৰ আছে আমাৰ অসমৰ দিছপুৰত এখন শক্তিশালী চৰকাৰ আছে য'ত মাননীয় মুখ্যমন্ত্ৰী আজি অসমৰ প্ৰত্যেকটো জাতি জনগোষ্ঠীৰ লগত লৈ পেলাই অসমখনক আগুৱাই লৈ যাবৰ বাবে কাম কৰিছে আৰু ঠিক তেনেধৰণেৰে কালি বিহালীটো দিগন্ত ঘাটুৱাৰ জিকাৰ পাছতহে আজি বিহালীৰ উন্নতি গতি কৰিব তো গতিকে নিশ্চিতভাৱে বিহালীবাসীয়ে সিদ্ধান্ত গ্ৰহণ কৰিছে ইতিপূৰ্বে দিগন্ত ঘাটুৱাৰক জয়যুক্ত কৰাই পেলাই বিহালীৰ সেৱাৰ বাবে তেওঁক দায়িত্ব অৰ্পণ কৰিব বিধায়ক পদ্ম হাজৰিকা আছে আমি তেওঁৰ পৰা সুন্দৰ পৰিৱেশ ইয়াত হিলদল ভাঙি ওলাই আহিছে বিহালীবাসীৰ ৰাইজ গতিকে এই মনোনয়ন পত্ৰ দাখিলৰ শোভাযাত্ৰাটোৱে দিগন্ত ঘাটুৱাৰ বিপুল ভোটত বিজয় প্ৰতিফলন বিৰোধীৰ কি হ'ব স্থিতি বিৰোধীটো কেণ্ডিডেটে তেওঁলোকে দিব পৰা নাই গতিকে স্থিতি কি হ'ব সেইটো ৰাইজে অনুমান কৰি লৈছে যে বিৰোধী এইবাৰ অভিলেখ সৃষ্টি হ'ব আটাইতকৈ কম ভোট তেওঁলোকে পাব বিৰোধী পাৰ্টীয়ে আৰু ভাৰতীয় জনতা পাৰ্টী দিগন্ত ঘাটুৱাৰ বিপুল ভোটত জয়যুক্ত হ'ব আৰু এনেদৰে এই মুহূৰ্তত বিশ্বনাথৰ যি আয়ুক্ত কাৰ্যালয় তালৈ গৈ আছে মনোনয়ন পত্ৰ দাখিল কৰিবলৈ আৰু আমি সকলোৰে লগত কথা পাতিলোঁ আৰু ইফালে বিশ্বনাথত আজিৰ দিনটোত গৌৰৱ গগৈয়েও তেওঁ কেইবাটাও কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে আৰু এয়া হৈছে বিজেপিৰ প্ৰাৰ্থী দিগন্ত ঘাটুৱাৰে মনোনয়ন পত্ৰ দাখিল কৰিবলৈ যোৱাৰ কিছু দৃশ্য আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ